নমস্কাৰ নিউজ আসামৰ দৰ্শকক স্বাগতম জনাই লৈহিছো এটা খবৰ ৰাজ্যত চলিছে অৰুণাচলী খুৰাৰ ৰমৰমিয়া বেহা বিছনাতত পুলিচ আৰু আবকাৰী বিভাগ হৈ পৰিছে অতি তৎপৰ অসম অৰুণাচল সীমান্তৰ অৰুণাচলৰ পৰা অবৈধভাৱে অসমৰ মাজেৰে বিভিন্ন ঠাইলৈ সৰবৰাহ কৰা এই খুৰাই জনজীৱনলৈ ভাবুকি সৃষ্টি কৰাৰ সময়তে বিছনাতৰ পুলিচ আৰু আবকাৰী বিভাগে লোৱা পদক্ষেপ প্ৰশংসনীয় বিছনাতৰ পৰা পলাক প্ৰিয়মৰ এক বিশেষ প্ৰতিবেদন নিশা বিশ্বনাথ সদৰ আৰক্ষী থানাৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ অৰুণাচলী বিয়েৰ আৰু খুৰা প্ৰায় 800 কাৰ্টনতকৈ অধিক খুৰা লৈ বান্দৰদোৱাৰ পৰা বিশ্বনাথৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ তেজপুৰ দিশে অবৈধ খুৰাখিনি নি থকা অৱস্থাতে বিশ্বনাথ সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জিত কুমাৰ ৰয়ৰ নেতৃত্বত আৰক্ষী অভিযানকাৰী দলে জব্দ কৰিবলৈ সক্ষম হয় এই খুৰাখিনি আৰু লগতে আটক কৰে খুৰাবৰ্তী ট্ৰাকখনৰ চালক লোহিত বাহাদুৰ বিশ্বকৰ্মাক বিশ্বনাথ খদৰ আৰক্ষী থানাৰ দলটোৱে গোপন সূত্ৰৰ পমখেদি এই অভিযানত সাফল্য লভিবলৈ সক্ষম হয় ইতিমধ্যে বিশ্বনাথ খদৰ আৰক্ষীয়ে ট্ৰাকখন নিজৰ জিম্মাত ৰাখি থৈছে যদিও কাইলৈ এই খুৰাখিনি আবকাৰী বিভাগক চমজাই দিব খুৰাখিনিৰ বজাৰ মূল্য 25 লাখ টকাতকৈ অধিক হ'ব বুলি জানিব পৰা গৈছে উন্নতৰ পম খেদি আমি গম পালোঁ যে বান্দৰদোৱাৰ এইফালৰ পৰা এখন অৰুণাচলী খুৰা ভৰ্তি ট্ৰাক আহি আছে সেই হিচাপে আমি আমাৰ থানাৰ সন্মুখতে আমি নাকা লগাই গাড়ীখন আমি কৰাক্ত কৰোঁ আৰু গাড়ীখনত আমি প্ৰায় 800 কাৰ্টন অৰুণাচলী খুৰা আমি পাওঁ আৰু সেই হিচাপে আমি গাড়ীখন জব্দ কৰোঁ লগতে চালকজন আমি লোহিত বাহাদুৰ বিশ্বকৰ্মা তেওঁক আমি কৰাক্ত কৰোঁ এতিয়া আমি গাড়ীখন আমাৰ এছ পি মেডামৰ নিৰ্দেশ মৰ্মে আমি গাড়ীখন এক্সাইজ ডিপাৰ্টমেণ্টক আমি হেণ্ডবাৰ কৰিছোঁ অধিক মানে ভেৰিফিকেশ্যন কৰাৰ কাৰণে আনুমানিক মূল্য কিমান হ'ব ছাৰ এইটো মোটামুটিতো 8-10 লাখ টকাৰ বেছি হ'ব লাগে খুৰাখিনি ক'ৰ পৰা কলৈকে নি আছিলে কিবা গম পাইনি এইটো এতিয়ালৈকে ভালুকুঙলৈ লৈ যাওঁ বুলি কৈছে বান্দৰদোৱাৰ পৰা ভালুকুঙলৈকে কিন্তু আমি গাড়ীখনৰ নথি পত্ৰ অলপ বহুত খেলিমেলি পাইছোঁ সেইখিনি মানে অৰুণাচলী মতে আছে অৰুণাচলী মতে আছে গোটেইখিনি